অঁ পাইছোঁ। কিমান টকা পাইছে? 14,000 পাইছোঁ। 14,000 টকা পাইছে? অঁ। কেনেকুৱা লাগিছে এতিয়া? একদম ভালেই লাগিছে। যিহেতুকে ঈদো আহি আছে আপোনালোকৰ? অঁ, ঈদ আহি আছে, আমি ফূৰ্তি ঈদ কৰিম, ল'ৰা ছোৱালী লৈ খাম। আচ্ছা, ৰমজান মাহ? ৰমজান মাহ। আচ্ছা, ভাল লাগিছে? ভাল লাগিছে। টকাটো পাই পেলাই কিবা গম পাইছে নেকি? সেইটো আমি গম নাপাওঁ নহয়, ক'ৰ পৰা আহিছে নেকি, ভগৱানে দিছে নেকি? ভগৱানে দিছে, সেইটো ভগৱানে দিছে নেকি আমি নাজানো ক'ৰ পৰা আহিছে। এতিয়া আপোনাৰ বহুত ভাল লাগিছে? খুব ভাল লাগিছে। এতিয়া ঈদ ধুনীয়াকৈ চলি যাব? অঁ, ইয়াকে আনন্দ লাগিছে। এতিয়া ঈদ খুব কৰিম আৰু, ল'ৰা ছোৱালী লৈ কাপোৰ কানি ল'ম, ফূৰ্তি কৰিম আৰু। কিমান টকা উঠাইছে? আমি 14,000 উঠাইছোঁ। 14,000? অঁ পাইছোঁ। কিমান টকা পাইছে? 14,000 পাইছোঁ। 14,000 টকা পাইছে? অঁ। কেনেকুৱা লাগিছে এতিয়া? একদম ভালেই লাগিছে। যিহেতুকে ঈদো আহি আছে আপোনালোকৰ? অঁ, ঈদ আহি আছে, আমি ফূৰ্তি ঈদ কৰিম, ল'ৰা ছোৱালী লৈ খাম। আচ্ছা, ৰমজান মাহ? ৰমজান মাহ। আচ্ছা, ভাল লাগিছে? ভাল লাগিছে। টকাটো পাই পেলাই কিবা গম পাইছে নেকি? সেইটো আমি গম নাপাওঁ নহয়, ক'ৰ পৰা আহিছে নেকি, ভগৱানে দিছে নেকি? ভগৱানে দিছে, সেইটো ভগৱানে দিছে নেকি আমি নাজানো ক'ৰ পৰা আহিছে। এতিয়া আপোনাৰ বহুত ভাল লাগিছে? খুব ভাল লাগিছে। এতিয়া ঈদ ধুনীয়াকৈ চলি যাব? অঁ, ইয়াকে আনন্দ লাগিছে। এতিয়া ঈদ খুব কৰিম আৰু, ল'ৰা ছোৱালী লৈ কাপোৰ কানি ল'ম, ফূৰ্তি কৰিম আৰু। কিমান টকা উঠাইছে? আমি 14,000 উঠাইছোঁ। 14,000? অঁ পাইছোঁ। কিমান টকা পাইছে? 14,000 পাইছোঁ। 14,000 টকা পাইছে? অঁ। কেনেকুৱা লাগিছে এতিয়া? একদম ভালেই লাগিছে। যিহেতুকে ঈদো আহি আছে আপোনালোকৰ? অঁ, ঈদ আহি আছে, আমি ফূৰ্তি ঈদ কৰিম, ল'ৰা ছোৱালী লৈ খাম। আচ্ছা, ৰমজান মাহ? ৰমজান মাহ। আচ্ছা, ভাল লাগিছে? ভাল লাগিছে। টকাটো পাই পেলাই কিবা গম পাইছে নেকি? সেইটো আমি গম নাপাওঁ নহয়, ক'ৰ পৰা আহিছে নেকি, ভগৱানে দিছে নেকি? ভগৱানে দিছে, সেইটো ভগৱানে দিছে নেকি আমি নাজানো ক'ৰ পৰা আহিছে। এতিয়া আপোনাৰ বহুত ভাল লাগিছে? খুব ভাল লাগিছে। এতিয়া ঈদ ধুনীয়াকৈ চলি যাব? অঁ, ইয়াকে আনন্দ লাগিছে। এতিয়া ঈদ খুব কৰিম আৰু, ল'ৰা ছোৱালী লৈ কাপোৰ কানি ল'ম, ফূৰ্তি কৰিম আৰু। কিমান টকা উঠাইছে? আমি 14,000 উঠাইছোঁ। 14,000? অঁ পাইছোঁ। কিমান টকা পাইছে? 14,000 পাইছোঁ। 14,000 টকা পাইছে? অঁ। কেনেকুৱা লাগিছে এতিয়া? একদম ভালেই লাগিছে। যিহেতুকে ঈদো আহি আছে আপোনালোকৰ? অঁ, ঈদ আহি আছে, আমি ফূৰ্তি ঈদ কৰিম, ল'ৰা ছোৱালী লৈ খাম। আচ্ছা, ৰমজান মাহ? ৰমজান মাহ। আচ্ছা, ভাল লাগিছে? ভাল লাগিছে। টকাটো পাই পেলাই কিবা গম পাইছে নেকি? সেইটো আমি গম নাপাওঁ নহয়, ক'ৰ পৰা আহিছে নেকি, ভগৱানে দিছে নেকি? ভগৱানে দিছে, সেইটো ভগৱানে দিছে নেকি আমি নাজানো ক'ৰ পৰা আহিছে। এতিয়া আপোনাৰ বহুত ভাল লাগিছে? খুব ভাল লাগিছে। এতিয়া ঈদ ধুনীয়াকৈ চলি যাব? অঁ, ইয়াকে আনন্দ লাগিছে। এতিয়া ঈদ খুব কৰিম আৰু, ল'ৰা ছোৱালী লৈ কাপোৰ কানি ল'ম, ফূৰ্তি কৰিম আৰু। কিমান টকা উঠাইছে? আমি 14,000 উঠাইছোঁ। 14,000?